নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। নৰেন্দ্ৰ মোদীয়ে ভাৰতৰ মুছলমানৰ কথা নুশুনে, আৰৱৰ মুছলমানৰ কথাহে শুনে। ভাৰতৰ মুছলমানৰ কথা নুশুনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, আৰৱৰ মুছলমানৰ কথাহে শুনে নৰেন্দ্ৰ মোদীয়ে। 10 দিন ধৰি নুপুৰ শৰ্মাৰ ওপৰত কিয় ব্যৱস্থা নল'লে বিজেপি আৰু প্ৰধানমন্ত্ৰীয়ে? আৰৱ দেশত ইয়াক লৈ প্ৰতিবাদ হোৱাৰ পিছতহে ব্যৱস্থা ল'লে প্ৰধানমন্ত্ৰীয়ে। ভাৰতীয় মুছলমানৰ আৱেগৰ কোনো গুৰুত্ব নাই নেকি নৰেন্দ্ৰ মোদীৰ সন্মুখত? আৰৱৰ দেশসমূহত ভাৰতৰ 34 লাখতকৈও অধিক নাগৰিক থাকে। এই ভাৰতীয়সকলৰ ওপৰত যদি আক্ৰমণ হয় তাৰ দায়িত্ব কোনে ল'ব? 56 ইঞ্চিৰ বুকুৰ কথা কোৱা নৰেন্দ্ৰ মোদীয়ে ভাৰতৰ বৈদেশিক নীতি শেষ কৰিলে। আৰৱ দেশসমূহে ভাৰতৰ ৰাষ্ট্ৰদূতসকলক মাতি ক্ষমা প্ৰাৰ্থনাৰ দাবী কৰিছে। দেশৰ উপৰাষ্ট্ৰপতি কাটাৰত থাকোঁতেই ভাৰতীয় ৰাষ্ট্ৰদূতক তলব কৰিলে। কাটাৰে ক্ষমা প্ৰাৰ্থনা দাবী কৰিলে ভাৰতৰ পৰা। ই ভাৰতৰ বাবে কিমান ডাঙৰ অপমান হ'ব পাৰে? দেশৰ প্ৰধানমন্ত্ৰীক সমালোচনা কৰিলে 24 ঘণ্টাতে গ্ৰেপ্তাৰ কৰক, কিন্তু হজৰত মহম্মদক লৈ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত সমালোচনা কৰিলেও গ্ৰেপ্তাৰ নকৰে কিয়? 10 দিন ধৰি ভাৰতীয় মুছলমানে নুপুৰ শৰ্মাৰ ওপৰত ব্যৱস্থা ল'বলৈ কৈছিল, কিন্তু ইয়াৰ ওপৰত কোনো ব্যৱস্থা নল'লে প্ৰধানমন্ত্ৰীয়ে। নুপুৰ শৰ্মাক কেৱল নিলম্বন কৰিয়েই দায়িত্ব কিয় সামৰিলে বিজেপিয়ে? হজৰত মহম্মদক অপমান কৰা নুপুৰ শৰ্মাক গ্ৰেপ্তাৰ কিয় কৰা নহ'ল? এই বিজেপি আৰু নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে সৰব হৈ পৰিল আছাদুদ্দিন ওৱেইচি। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰ খবৰটি হৈছে পিপি কিট প্ৰসংগত লতাশিল থানাত FIR আপৰ। পিপি কিট প্ৰসংগত গোচৰ তৰিলে আম আদমি পাৰ্টীয়ে। লতাশিল থানাত FIR দিছে আপে। সমগ্ৰ ঘটনাৰ তদন্ত দাবীৰে FIR তৰিলে আম আদমি পাৰ্টীয়ে। মুখ্যমন্ত্ৰীকো তদন্ত কৰাৰ দাবী আপ নেতৃত্বৰ। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে আন্তঃগাঁথনি নিৰ্মাণত অপাৰগ চৰকাৰ, আকৌ বন্ধ কৰা হ'ব 800 বিদ্যালয়। শিক্ষাৰ সাৰ্বজনীনতাৰ প্ৰতি কাৰ্যত ভাবুকিৰ সৃষ্টি কৰি অসম চৰকাৰে আকৌ বন্ধ কৰিবলৈ ওলাইছে 800খন বিদ্যালয়। যোৱা দেওবাৰে ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে এই সন্দৰ্ভত কৰা ঘোষণাই ৰাজহুৱা খণ্ডৰ শিক্ষাৰ প্ৰতি চৰকাৰে দেখুওৱা ভূমিকা অধিক স্পষ্ট কৰিছে। ৰাজ্যৰ ৰাজহুৱা খণ্ডৰ শিক্ষাৰ ভৱিষ্যতক লৈ সচেতন ব্যক্তি তথা সংগঠনে সংশয় প্ৰকাশ কৰি থকাৰ সময়তে দেওবাৰে ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে ৰাজ্যৰ 800খন বিদ্যালয় বন্ধ কৰি দিয়া হ'ব বুলি কৰা মন্তব্যই বিষয়টো পুনৰ চৰ্চালৈ আনিছে। উল্লেখযোগ্য যে নামভৰ্তিৰ নিম্ন হাৰ আৰু প্ৰয়োজনীয় আন্তঃগাঁথনিৰ অভাৱৰ দোহাই দি ৰাজ্যৰ 13,000খন বিদ্যালয় বন্ধ কৰি দিয়া হৈছিল। এই বিদ্যালয়সমূহক ওচৰৰে আন বিদ্যালয়ৰ লগত সংযোজিত কৰাক লৈ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। ৰাজ্যৰ বিদং সমাজত এই কথাক লৈ প্ৰতিক্ৰিয়া মাৰ নৌযাওঁতেই দেওবাৰে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে ৰাজহুৱাভাৱে ঘোষণা কৰে যে বৰ্তমান ৰাজ্যত 1600খন এনেকুৱা বিদ্যালয় আছে যাৰ ন্যূনতম আন্তঃগাঁথনিয়ে নাই। ইয়াৰ 800খন বিদ্যালয়ত শিক্ষাৰ্থীৰ সংখ্যা 30জনকৈ কম। শিক্ষামন্ত্ৰীগৰাকীৰ মতে আন্তঃগাঁথনি নোহোৱা কিন্তু 30জনতকৈ অধিক সংখ্যক শিক্ষাৰ্থী থকা বিদ্যালয়সমূহৰ আন্তঃগাঁথনিৰ কাম চৰকাৰে সম্পূৰ্ণ কৰিব আৰু বাকী থকা 800 বিদ্যালয় বন্ধ কৰি ওচৰৰ আন বিদ্যালয়ৰ লগত সংযোজিত কৰা হ'ব বুলি শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে মন্তব্য কৰা দেখা গৈছে। মন কৰিবলগীয়া যে শিক্ষানুষ্ঠান বন্ধ কৰি দিয়াৰ চৰকাৰী সিদ্ধান্ত সদায় লৈ অহা হৈছে নামভৰ্তিৰ নিম্নগামী হাৰৰ ভিত্তিত, কিন্তু শেহতীয়া তথ্য চালে দেখা যায় যে চৰকাৰী বিদ্যালয়ত 2020-2021 বৰ্ষত ৰাজহুৱা খণ্ডৰ বিদ্যালয়ত নামভৰ্তিৰ হাৰ বৃদ্ধি পাইছে। শিক্ষা বিভাগৰ তথ্য অনুসৰি 2020 চনৰ ছেপ্টেম্বৰ মাহৰ পৰা 2021 চনৰ নৱেম্বৰ মাহত ভিতৰত 63,000 নতুন শিক্ষাৰ্থীয়ে চৰকাৰী শিক্ষানুষ্ঠানত নামভৰ্তি কৰিছিল।
ইয়াৰ লগতে দৰ্শকসকল ৫ নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। বাৰাণসী ধাৰাবাহিক বিস্ফোৰণ, ১৬ বছৰৰ পিছত আহিল ৰায়, সন্ত্ৰাসবাদী বলিউল্লাহক দিয়া হ'ল ফাঁচীৰ শাস্তি। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। উত্তৰ প্ৰদেশত গাজিয়াবাদ জিলা আৰু সত্ৰ আদালতে বাৰাণসীত ১৬ বছৰ পুৰণি ধাৰাবাহিক বিস্ফোৰণৰ গোচৰৰ সন্দৰ্ভত সন্ত্ৰাসবাদী বলিউল্লাহ খানক মৃত্যুদণ্ড ফাঁচী প্ৰদান কৰিছে। ইয়াৰ উপৰিও বলিউল্লাহক আন এটা গোচৰত আজীৱন কাৰাদণ্ড দিয়া হৈছে। ২০০৬ চনত বাৰাণসীত সংঘটিত ধাৰাবাহিক বিস্ফোৰণত ২০জনৰো অধিক লোক নিহত হৈছিল, আনহাতে ১০০ৰো অধিক লোক আহত হৈছিল। গাজিয়াবাদ জিলা সত্ৰ ন্যায়াধীশ জিতেন্দ্ৰ কুমাৰ সিনহাই ভাৰতীয় দণ্ডবিধিৰ বিভিন্ন ধাৰাৰ অধীনত পঞ্জীয়ন কৰা দুটা গোচৰত বলিউল্লাহ খানক শাস্তিৰ পৰিমাণ ঘোষণা কৰিছে। বাৰাণসী ধাৰাবাহিক বিস্ফোৰণৰ সন্ত্ৰাসবাদী বলিউল্লাহ খানক ৪ জুনত গাজিয়াবাদ জিলা আৰু সত্ৰ আদালতে দোষী সাব্যস্ত কৰিছিল। একে সময়তে শাস্তিৰ সিদ্ধান্ত সোমবাৰে ৬ জুনলৈ লোৱাৰ কথা আছিল। ২০০৬ চনত বাৰাণসীৰ সংকট মোচন মন্দিৰ, দশমেঘ ঘাট আৰু ৰেল ষ্টেচনত হোৱা বিস্ফোৰণত ২০জনৰো অধিক লোক নিহত হৈছিল। একে সময়তে বাৰাণসী ধাৰাবাহিক বিস্ফোৰণত ১০০ৰো অধিক লোক আহত হয়। ইয়াৰ লগতে দৰ্শকসকল ৬ নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। আজি মেট্ৰিক আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল আজি পুৱা ১০ বজাত অলপ দেৰি পাছতে মেট্ৰিকৰ ৰিজাল্ট ডিক্লেয়াৰ কৰিব। কেনেদৰে আপোনালোকে সকলোতকৈ ফাৰ্ষ্টত ৰিজাল্টসমূহ চাবলৈ পাৰিব, কেনেকৈ মাৰ্কশ্বিট আপোনালোকে ডাউনলোড কৰিবলৈ পাৰিব, সকলোখিনি ষ্টেপ বাই ষ্টেপ জনাম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। আজি ঘোষণা কৰা হ'ব মেট্ৰিক আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল। আজি পুৱা কিছু সময় পিছতে অৰ্থাৎ ১০ বজাত অনলাইন যোগে ঘোষণা কৰা হ'ব ফলাফলসমূহ। মুঠ ১৪টাকৈ ৱেবছাইট সেৱাই মুকলি কৰিছে, লগতে মোবাইল এপো মুকলি কৰিছে। নিজৰ ৰোল আৰু নম্বৰটো বহুৱাই নিৰ্দিষ্ট স্থানত ক্লিক কৰিলেই লাভ কৰিব ফলাফল। ইয়াৰ উপৰিও নিজ নিজ স্কুলতো পৰীক্ষাৰ্থীয়ে লাভ কৰিব ফলাফল। ৱেবছাইট আৰু মোবাইল এপৰ দ্বাৰা ডাউনলোড কৰিব পাৰিব মাৰ্কশ্বিট আৰু পাছ চাৰ্টিফিকেট। উল্লেখযোগ্য যে এইবাৰ মুঠ ৪,৩১,১৩২গৰাকী ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছে মেট্ৰিক আৰু হাই মাদ্ৰাছা পৰীক্ষাত। কোভিডৰ দুবছৰীয়া জটিল পৰিস্থিতিৰ পিছত এইবাৰ অনুষ্ঠিত হৈছিল মেট্ৰিক হাই মাদ্ৰাছা পৰীক্ষা। আৰু মেট্ৰিকৰ ফলাফল কোনোসমূহ ৱেবছাইটত ঘোষণা কৰা হ'ব, অৰ্থাৎ আপোনালোকে চাবলৈ পাৰিব। সকলোখিনি অফিচিয়েল ৱেবছাইট আপোনালোকক জনাই দিছোঁ। result.sebaonline.org আপোনালোকে এই ৱেবছাইটটো গুগলত চাৰ্চ কৰিব, অতি সোনকালে ৰিজাল্ট চাবলৈ পাৰিব। তাৰ লগতে ৰিজাল্ট উপলব্ধ হ'ব result.assam.nic.in। তাৰ লগতে এইকেইটা ৱেবছাইটত উপলব্ধ হ'ব www.indiaresult.com, তাৰপিছতে result.shiksha, assam shiksha, assamonline.in, exam.etc.com, schoolis9.com, iresults.net, assamjobalert.com, assamresult.in, necnkr.com। তাৰ লগতে আপোনালোকৰ ইয়াতে বহুকেইটা ৱেবছাইট মুকলি কৰিছে। jagarjoj.com, www.vidyamison.com, লগতে সেবা ৰিজাল্ট 2022 আপোনালোকে মোবাইল এপত উপলব্ধ হ'ব ফলাফলক লৈ কোনো পৰীক্ষাৰ্থী সন্তুষ্ট নহ'লে পৰ্টেল যোগে কৰিব পাৰিব আবেদন। 10 জুনত খুলি দিয়া হ'ব সেৱাৰ পৰ্টেল। উত্তৰ বহীৰ পুনৰীক্ষণৰ বাবে কৰিব পাৰিব আবেদন। 3টাতকৈ অধিক বিষয়ত ফেইল কৰিলে 170 নম্বৰ লাভ কৰিলে দিব পাৰিব কম্পাৰ্টমেণ্টেল পৰীক্ষা। ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। তদন্তৰ দাবীত আপৰ প্ৰতিবাদ, PPE কিট কেলেংকাৰীৰ তদন্তৰ দাবীত আপৰ প্ৰতিবাদ। কমল কুমাৰ মেধিৰ দাবী সৰ্বভাৰতীয় পৰ্যায়ত হিমন্ত বিশ্ব শৰ্মা আৰু পৰিয়ালৰ কেলেংকাৰী আপৰ নেতৃত্বই সৰ্বভাৰতীয় প্ৰেক্ষাপটত বিষয়টো উত্থাপন কৰিছে। PPE কিট কেলেংকাৰীৰ তদন্তৰ দাবীত আপৰ প্ৰতিবাদ। কমল কুমাৰ মেধিৰ নেতৃত্বত সোমবাৰে গুৱাহাটীৰ দীঘলীপুখুৰ পাৰত আপে প্ৰতিবাদ সাব্যস্ত কৰে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হাই হাই, ৰিণিকী ভূঞাক গ্ৰেপ্তাৰ কৰক, অসমীয়াৰ তেজ শুহি লোৱা মুখ্যমন্ত্ৰী হাই হাই, PPE কিটৰ দুৰ্নীতিৰ তদন্ত কৰক আদি শ্লোগান দি হাতে হাতে বেনাৰ পোষ্টাৰ লৈ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। প্ৰতিবাদ সাব্যস্ত কৰি কমল কুমাৰ মেধিয়ে কয় যে সৰ্বভাৰতীয় পৰ্যায়ত হিমন্ত বিশ্ব শৰ্মা আৰু পৰিয়ালৰ কেলেংকাৰী আপৰ নেতৃত্বই সৰ্বভাৰতীয় প্ৰেক্ষাপটত বিষয়টো উত্থাপন কৰিছে। হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰিব লাগে।
অনতিবিলম্বে হিমন্ত বিশ্ব শৰ্মাৰ পৰিয়ালৰ ওপৰত তদন্ত হোৱাৰ লগতে ঘনশ্যাম ধনুকাৰ বিৰুদ্ধেও তদন্ত হ'ব লাগে। হিমন্ত বিশ্ব শৰ্মা এইবাৰ হাৰি যাব নোৱাৰিব। হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এতিয়ালৈ তদন্ত হোৱা নাই। তদন্ত ঘোষণা নোহোৱালৈকে আপে প্ৰতিবাদী কাৰ্যসূচী চলাই যাব বুলিও তেওঁ মন্তব্য কৰে। তেওঁ লগতে কয় যে মুখ্যমন্ত্ৰীয়ে দান দিয়া বস্তু বুলি কৈছে, কিন্তু দান দিয়া বস্তুৰ দাম নিৰ্ধাৰণ কৰি নাথাকে। পৰিস্থিতিত পৰিহে দান হিচাপে দেখুৱাব বিচাৰিছে। প্ৰতিবাদৰ পিছতে লতাশিল থানাত PPE কিট কেলেংকাৰীৰ তদন্তৰ বাবে আপে এজাহাৰ দাখিল কৰে। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিব।